নমস্কাৰ স্বাগতম জনাইছো বিশেষ সম্প্ৰচাৰলৈ মই ৰশ্মিতা এক গুৰুত্বপূৰ্ণ খবৰ দিবলৈ ওলাইছো ৰাজ্য চৰকাৰে পুনৰ এতিয়া ঋণ লবলৈ ওলাইছে দশমবাৰৰ বাবে ঋণ লবলৈ ওলাইছে হিমন্ত বিশ্ব শৰ্মা চৰকাৰে আৰু এই ঋণ লোৱা হ'ব 12 ছেপ্টেম্বৰত আৰু ঋণৰ পৰিমাণ হয়তো শুনিলে আপুনি আচৰিত হৈ পৰিব 12 ছেপ্টেম্বৰত ৰাজ্য চৰকাৰে পুনৰ 500 কোটি টকা ঋণ লবলৈ আগবাঢ়িছে আনহাতে আমি যদি কিছু পূৰ্বলৈ যাওঁ তৰুণ গগৈ চৰকাৰ দিনলৈ যাওঁ তৰুণ গগৈ চৰকাৰে 10 বছৰত ঋণ লৈছিল 24921 কোটি টকা স্বাধীনতাৰ পৰা তৰুণ গগৈ চৰকাৰলৈকে ঋণৰ পৰিমাণ হৈছে 41966 কোটি টকা আৰু এটা গুৰুত্বপূৰ্ণ খবৰ যে 2016 চনৰ পৰা আজিলৈকে ঋণ লোৱা হৈছে 91809000 কোটি টকা হিমন্ত বিশ্ব চৰকাৰে লৈছে 43.508 কোটি টকা আৰু সৰ্বানন্দ সোণোৱাল চৰকাৰে অৰ্থাৎ হিমন্ত বিশ্ব শৰ্মা চৰকাৰ পূৰ্বৰ চৰকাৰে বিজেপি চৰকাৰে সৰ্বানন্দ সোণোৱালে যেতিয়া তাত মুখ্যমন্ত্ৰীত্ব আছিল আৰু তেওঁ সেইখন চৰকাৰে ঋণ লৈছিল 48801 কোটি টকা সৰ্বানন্দ চৰকাৰ বছৰি গড় ঋণ আছিল 9760.2 কোটি টকা হিমন্ত বিশ্ব শৰ্মাৰ বাৰ্ষিক ঋণৰ পৰিমাণ হৈছে 20 কোটি টকাতকৈও অধিক বিভিন্নজনে ইতিমধ্যে এই ঋণক লৈ সমালোচনা কৰি আহিছে ছ'চিয়েল মিডিয়াতে হওক বা বিভিন্ন সামাজিক মাধ্যমতে হওক সমালোচনা কৰি আহিছে তাৰ মাজতে পুনৰবাৰ এতিয়া 500 কোটি টকাৰ ঋণ ল'বলৈ গৈ আছে ৰাজ্য চৰকাৰে স্বাধীনতাৰ পৰা বৰ্তমানলৈকে যদি চোৱা যায় অৰ্থাৎ বৰ্তমান চলি থকা চৰকাৰলৈকে অসম চৰকাৰৰ ঋণৰ পৰিমাণ হৈছে 135 কোটি টকা আৰু আপুনি শুনি হয়তো আচৰিত হ'ব যে অসমত যদি এটা শিশু জন্ম হয় তেতিয়াহ'লে জন্ম হ'লে ঋণ হৈ পৰে 40385 টকা আৰু ভাৰতৰ বৰ্তমান জনমৰি ঋণৰ সংখ্যা হৈছে 116000 টকা গতিকে এনেধৰণে হৈ পৰিছে বৰ্তমান ঋণৰ পৰিমাণ স্বাধীনতাৰ বৰ্ষৰ পৰা অৰ্থাৎ স্বাধীনতাৰ পৰা বৰ্তমান চৰকাৰলৈকে যেনেধৰণে ঋণৰ পৰিমাণ এতিয়া বাঢ়ি গৈছে তাক লৈ কিন্তু সচেতন মহল যথেষ্ট উদ্বিগ্ন হৈ পৰা পৰিলক্ষিত হৈছে আৰু ইয়াৰ মাজতেই আগন্তুক 12 ছেপ্টেম্বৰত ৰাজ্য চৰকাৰ পুনৰ আগবাঢ়িছে 500 কোটি টকাৰ ঋণ ল'বলৈ